পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ লগত আন এটা নতুন ৰিকুৱাৰমেণ্টৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে চাব পাৰে নেশ্যনেল হেল্থ মিছন অৰ্থাৎ NHMৰ পৰা বহুত পোষ্ট মুকলি কৰিছে, ভাৰিয়াছ পোষ্ট আপুনি চাব পাৰে। 35 কেটাগৰীৰ পোষ্ট আছে, তাৰ মাজত কেইটামান পোষ্ট আপোনালোকক দেখুৱাই দিম। আপোনালোকে চাব পাৰে ডাটা মেনেজাৰ, ডাটা মেনেজাৰৰ পোষ্ট ওলাইছে আপোনাৰ দুটা। ৰেকৰ্ড কিপাৰ আপোনাৰ 7 পোষ্ট আছে, তাৰপিছত আছে আপোনাৰ কেছ ৰেজিষ্ট্ৰাৰী এচিষ্টেণ্টৰ 15 পোষ্ট আছে, তাৰপিছত ICU টেকনিচিয়ানৰ আপোনাৰ 33 পোষ্ট আছে। ইয়াৰ কাৰণে আপোনাৰ 10+12 ছায়েন্স ষ্ট্ৰীম হ'ব লাগিব, লগতে ডিপ্ল'মা ইন ICU টেকনলজি বা BHC ডিপ্ল'মা ইন ক্ৰিটিকেল কেয়াৰ টেকনলজি আপুনি যিকোনো গভৰ্ণমেণ্ট ইনষ্টিটিউটৰ পৰা হ'ব লাগিব। তাৰপিছত আপুনি চাব পাৰে আৰু দুটামান ডিছক্ৰাইব দিয়া আছে, কেণ্ডিডেট হেভ এক্সপিৰিয়েঞ্চ, আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু নলেজ কম্পিউটাৰত থাকিব লাগিব। এজটো আপোনাৰ 45 বছৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছত আছে আপোনাৰ OT টেকনিচিয়ান, OT টেকনিচিয়ানৰো আপোনাৰ 33 পোষ্ট আছে, ইয়াৰ চেলাৰী হ'ব 20,000 আৰু ইয়াৰ কাৰণে আপোনাৰ লাগিব এজেঞ্চিয়েল, আপোনাৰ মেণ্ডেটৰী হৈছে 10+2 ছায়েন্স ষ্ট্ৰীম উইথ ডিপ্ল'মা OT টেকনিচিয়ানৰ হ'ব লাগিব। কেণ্ডিডেট হেভ OT, আপোনাৰ যদি এক্সপিৰিয়েঞ্চ আছে আপোনাক প্ৰিফাৰেঞ্চ দিয়া হ'ব। তাৰপিছত নলেজ অফ কম্পিউটাৰৰ থাকিব লাগিব, আপ টু 45 ইয়াৰ্চলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ লাষ্ট ডেটটো হ'ব, আপোনালোকে চাব পাৰে, ইয়াৰ লাষ্ট ডেটটো হ'ব আপোনাৰ 25 মাৰ্চ 2024লৈকে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু আপোনালোকে কেনেকৈ আবেদন কৰিব এই ভিডিঅ'ৰ জৰিয়তে আপোনাক অলপমান দেখুৱাই দিম। আৰু যদি কেনেকৈ আবেদন কৰিব যদি ভুল দেখুৱাব লাগে আপোনালোকে কমেণ্ট কৰি জনাব, আমি নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম। আপুনি চাব পাৰে ছিনিয়ৰ ট্ৰিটমেণ্ট ছুপাৰভাইজাৰ, ডিষ্ট্ৰিক্ট লেপ্ৰচি কনচালটেণ্ট, ডিষ্ট্ৰিক্ট PPM, আপোনাৰ বহুত ধৰণৰ পোষ্ট আছে। এডভাৰ্টাইজমেণ্টৰ লিংকটো মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে সম্পূৰ্ণভাৱে চাব পাৰিব কি কি পোষ্ট আছে, কিমান বয়স লাগিব, কিমান চেলাৰী পাব, সম্পূৰ্ণখিনি জানিব পাৰিব। আপোনালোকে চাব পাৰে ব্লক মেনেজাৰ, ডাটা মেনেজাৰ, ব্লক একাউণ্টেণ্ট মেনেজাৰৰ পোষ্ট আছে, ইয়াৰ কাৰণে BCOM, তাৰপিছত আপোনাৰ গ্ৰেজুৱেশ্যন হ'ব লাগিব, বহুত ধৰণৰ পোষ্ট আছে, আপোনালোকে চাই ল'ব পাৰিব। আপোনালোকে কেনেকৈ ক'ত আবেদন কৰিব মই লিংকটো আপোনালোকক দেখুৱাই দিছোঁ। আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব, আপুনি চাৰ্চ বটমত টাইপ কৰি দিব NHM আসাম বা NHM ৰিকুৱাৰমেণ্ট, আপুনি ফাৰ্ষ্ট এইটোতে ক্লিক কৰি দিব। দিয়াৰ পিছত আপুনি চাব পাৰে ৰিকুৱাৰমেণ্ট নেশ্যনেল হেল্থ, আপুনি ফাৰ্ষ্ট লিংকটোতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এনেকৈ পেজটো আহি যাব, আপুনি নেশ্যনেল হেল্থ মিছন ইয়াত ক্লিক হিয়াৰ আপুনি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আন এটা পেজ আহিব, এইটো চাব পাৰে ৰিকুৱাৰমেণ্ট নোটিচ এণ্ড এডভাৰ্টাইজমেণ্ট ৰিজাল্ট, আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি এনেকৈ লিংকবোৰ আহি যাব, আপুনি চাব পাৰে এডভাৰ্টাইজমেণ্ট ভাৰিয়াছ পোষ্ট ফৰ আণ্ডাৰ NHM 9 মাৰ্চত আপোনালোকক দিয়া হৈছে আৰু এইটো অনলাইন এপ্লাই অনলাইন, আপুনি এপ্লাই অনলাইনত ক্লিক কৰি দিব। এপ্লাই অনলাইনত ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আহি যাব আৰু ইয়াত চাব পাৰে কি কি পোষ্ট আছে, কনচালটেণ্ট ডায়েগনষ্টিক, আপোনাৰ সম্পূৰ্ণ পোষ্ট আছে, আপুনি যিটো পোষ্টৰ কাৰণে এলিজিবল হয়, আপুনি যিটো পোষ্টৰ কাৰণে এপ্লাই কৰিব আপুনি পোষ্ট ইয়াতে ছিলেক্ট কৰি দিব। যেনেকুৱা আপুনি ICU টেকনিচিয়ানৰ কাৰণে বা OT টেকনিচিয়ানৰ কাৰণে আবেদন কৰিব তেতিয়াহ'লে ICU টেকনিচিয়ানটো ক্লিক কৰি দিব আৰু ছিলেক্ট আপুনি জেণ্ডাৰটো ছিলেক্ট কৰি দিব। এনেকৈ আপুনি আবেদন কৰিব পাৰে আৰু ফুল প্ৰচেছটো আপোনালোকে জানিবলৈ হ'লে ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, নেক্সট ভিডিঅ'ত আপোনালোকে কেনেকৈ আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক দেখুৱাই দিম। আৰু 25 মাৰ্চলৈকে আপোনালোকে আবেদন কৰিব পাৰিব আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। থেংক ইউ।